আজি বিধানসভা দাখিল হব 2024-25 বর্ষৰ ৰাজ্যিক বাজেট বিত্তমন্ত্রী অজন্তা নেওগে বিয়লি আঢ়ৈ বজাত দাখিল কৰিব বাজেট বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি সকলো শ্ৰেণীক সন্তুষ্ট কৰাৰ চেষ্টা কৰিব চৰকাৰে আজিৰে পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হ'ব ৰাজ্যৰ 2,80,216 গৰাকী পৰীক্ষাৰ্থী 877টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব পৰীক্ষাৰ্থীসকলক শুভেচ্ছা শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৰ আজি দ্বিতীয়বাৰৰ বাবে যোৰহাটৰ সদৰ থানাত হাজিৰ হ'ব APCCৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত আইন ভংগৰ অভিযোগত পুনৰ থানালৈ তলব ভূপেন বৰা গ্ৰেপ্তাৰ কৰিলে জেল ভৰ কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত APCCৰ নিজম পৰিল ৰঙিয়াৰ হাতীখলা পথাৰ শ্ৰীমন্ত শংকৰদেৱ ৰঙিয়া অধিৱেশনৰ সামৰণি অশ্ৰুহিক্ত নয়নেৰে অধিৱেশনস্থলীৰ পৰা বিদায় ললে ভকত বৈষ্ণৱ আই মাতৃয়ে মোদী চৰকাৰৰ আন বৃহৎ সফলতা কাটাৰী মুকলি কৰিলে বন্দী হৈ থকা 8গৰাকী ভাৰতীয় নৌসেনাৰ প্ৰাক্তন বিষয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনাই স্বদেশ পালেহি 7গৰাকী বিষয়া চোৰাংচোৱাগিৰিৰ অভিযোগতে আটাইকে মৃত্যুদণ্ডৰ নিৰ্দেশ দিছিল কাটাৰে নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে গুড মৰ্ণিং 18 আজি বিধানসভাত দাখিল কৰিব 2024-25 বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেট আজি বিধানসভাত দাখিল হ'ব 2024-25 বৰ্ষৰ ৰাজ্যিক বাজেট বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বিয়লি আঢ়ৈ বজাত দাখিল কৰিব বাজেট বাজেটক লৈ ৰাজ্যজুৰি দেখা গৈছে কুচকাৱাজ বিভিন্ন ধৰণৰ আশা প্ৰত্যাশা আছে এই বাজেটখনৰ পৰা সৰ্বসাধাৰণৰ পিছে বাজেটখন কেনেকুৱা হ'ব কি ধৰণে বাজেটত সৰ্বসাধাৰণৰ বাবে থাকিব সকাহ সুবিধা বা কি নতুন দিশ থাকিব পাৰে কি নতুন আঁচনি এই বাজেটত ঘোষণা হ'ব পাৰে ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ দেখা গৈছে লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু নিৰ্বাচন কেন্দ্ৰিক বাজেট দাখিল কৰিব পাৰে বিত্তমন্ত্ৰী অজন্তা নেওগে চৰ্চা এই ধৰণেই হৈছে এই বাজেটত সকলো শ্ৰেণীকে সন্তুষ্ট কৰাৰ চেষ্টা কৰিব চৰকাৰে যিহেতু সন্মুখত নিৰ্বাচন আছে নিৰ্বাচনলৈ বৰ বেছিদিন নাই তেনে পৰিপ্ৰেক্ষিতত এই নিৰ্বাচনৰ যি এটা প্ৰভাৱ সেয়া এই বাজেটখনত দেখা যাব পাৰে বুলি বিভিন্নজনে ইতিমধ্যে মন্তব্য কৰিছে যে বাজেট নিৰ্বাচনমুখী হ'ব পাৰে বাজেট 2024-25 কি থাকিব বাজেটত বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বিয়লি আঢ়ৈ বজাত বাজেট দাখিল কৰিব আঢ়ৈ বজাৰ লগে লগে বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিব এয়া 2024-25 বৰ্ষৰ বাজেট আৰু বিধানসভাত আজি যি বাজেট দাখিল হ'ব বিশেষকৈ বাজেটত সৰ্বসাধাৰণ শ্ৰেণীৰ বাবে কি ধৰণৰ সকাহ থাকিব বা সাধাৰণ লোকে কি ধৰণে এই বাজেটখনত কিবা নতুন আঁচনি লাভ কৰিব নেকি উন্নয়নমূলক কোনবোৰ কথা ইয়াত বিশেষকৈ সন্নিৱিষ্ট হ'ব বা কি ধৰণৰ নতুন ঘোষণা হ'ব পাৰে সেইখিনিৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিব আজি ৰাজ্যবাসীৰ আৰু বিশেষকৈ বাজেটক লৈ ৰাজ্যজুৰি দেখা গৈছে কুচকাৱাজ ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ দেখা গৈছে লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু এইবেলি এই বাজেট 2024-25 বিত্তীয় বৰ্ষৰ বাজেট নিৰ্বাচন কেন্দ্ৰিক বাজেট হ'ব বুলিয়েই অধিক চৰ্চিত হৈছে বাজেট 2024-25 কি থাকিব বাজেটত বাজেটত অৰুণোদয় আঁচনিক লৈ নতুন কিবা ঘোষণা হ'ব পাৰে নেকি অৰুণোদয় আঁচনিয়ে এতিয়া অধিক লোকক সামৰি লৈছে অৰুণোদয় আঁচনিৰ অধীনত কিবা নতুন থাকিব পাৰে নেকি ঘোষণা সেয়া এটা লক্ষণীয় দিশ এটা অৰুণোদয় আঁচনিৰ ধন বৃদ্ধিৰ প্ৰস্তাৱ লোৱা হ'ব পাৰে নেকি নিবনুৱা সংস্থাপনৰ বাবে কি নতুন আঁচনি থাকিব বাজেটত লাখপতি বাইদেউসকলৰ বাবে কি থাকিব পাৰে বাজেটত লাখপতি বাইদেউসকলক ইতিমধ্যে প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিছে যে অহাটো কিছুদিনৰ ভিতৰতে 3 কোটি লাখপতি বাইদেউ হোৱাৰ লক্ষ্য এটা লোৱা হৈছে চৰকাৰৰ ফালৰ পৰা আৰু এই বাজেটে সৰ্বসাধাৰণক কি ধৰণে সকাহ দিব অৰুণোদয় আঁচনিৰ প্ৰসংগ ইয়াত আহিব পাৰে লাখপতি বাইদেউৰ প্ৰসংগ ইয়াত আহিব পাৰে লগতে মাইক্ৰ' ফাইনেন্সক লৈ বাজেটত কি বিশেষ ঘোষণা হয় সেয়াও লক্ষণীয় হ'ব ৰাজ্যৰ বিত্তীয় ঘাটি জোৰা মাৰিবলৈ কি ৰণনীতি ল'ব চৰকাৰে ৰাজ্যৰ বিত্তীয় ঘাটি জোৰা মাৰিবলৈ কি ৰণনীতি হ'ব চৰকাৰৰ বৰ্ধিত ঋণৰ বোজা হ্ৰাসৰ বাবে বাজেটত কিবা বিশেষ দিশ থাকিবনে ৰাজ্যত আৰু নতুন দলং পথৰ ঘোষণা হ'ব নেকি
এই বিষয়টোৰ ওপৰত আচলতে আহা এই ধৰণৰ বা এই ধৰণে অনুমান কৰা হৈছে যে হয়তো নতুন দলং বা নতুন পথৰ বাট আৰু মুকলি হ'ব পাৰে ৰাজ্যত আৰু নতুন দলং পথৰ ঘোষণা হ'ব পাৰে নতুন কিবা মেডিকেল কলেজৰ ঘোষণা হ'ব পাৰে নেকি হেয়াটা দিশ আৰু লগতে বৈদ্যুতিক বাহনক লৈ নতুন পৰিকল্পনা থাকিব নেকি বাজেটত চাহ শ্ৰমিকৰ বাবে কিবা ভাল খবৰ আনিবনে বাজেটে স্বাভাৱিকতে হেয়াটা প্ৰসংগ নামঘৰ মন্দিৰৰ সংৰক্ষণ আৰু উন্নয়নৰ বাবে বাজেটত বিশেষ দিশ হয়তো থাকিব পাৰে অনুমান কৰা হৈছে কৰ ব্যৱস্থাত কিবা সংশোধনী থাকিব পাৰে বাজেটত লগতে ৰাজহ বৃদ্ধিৰ কি পৰিকল্পনা আছে চৰকাৰৰ হেই দিশপুৰ নিশ্চয়কৈ বাজেটত উল্লেখ হ'ব আৰু সেই ধৰণে ৰাজহ বৃদ্ধিৰ কি পৰিকল্পনা থাকিব বাজেটত এই বিষয়টো এটা অন্যতম চৰ্চাৰ কেন্দ্ৰবিন্দু অৰুণোদয় আঁচনিৰ ধন বৃদ্ধিৰ প্ৰস্তাৱৰ পৰা লাখপতি বাইদেউক লৈ কিবা নতুন ঘোষণা বা দলং পথ নতুনকৈ নিৰ্মাণ হ'ব নেকি ৰাজহ বৃদ্ধিৰ যি দিশ বা যি বাট সেয়া কি ধৰণে ৰাজ্য চৰকাৰে মুকলি কৰিব এয়া 2024-25 বিত্তীয় বৰ্ষৰ বাজেট আজি বিধানসভাত বিয়লি আঢ়ৈ বজাত বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট দাখিল কৰিব আৰু এই বাজেটক লৈ মাইক্ৰ' ফাইনেন্সৰ দিশৰ পৰা লাখপতি বাইদেউ বা ৰাজ্যৰ বিত্তীয় ঘাটি জোৰা মাৰিবলৈ কি ৰণনীতি চৰকাৰৰ হ'ব বা ৰাজহ বৃদ্ধিৰ যি বাট সেয়া কেনেকৈ চৰকাৰে মুকলি কৰিব এই বৰ্ষটোত এইবোৰ প্ৰসংগই স্বাভাৱিকতে ইয়াত স্থান পোৱাৰ সম্ভাৱনা আছে আজি বাজেট ৰাজ্যিক বাজেট বিয়লি আঢ়ৈ বজাত দাখিল হ'ব পুনৰ কৈছোঁ দৰ্শকে এই মুহূৰ্তত আমি লৈ আহিছোঁ বাজেট সম্পৰ্কীয় বহুখিনি খবৰ আৰু কাইলৈ বিত্তমন্ত্ৰী অজন্তা দেউগে দাখিল কৰিবলগীয়া বাজেটক লৈ সাধাৰণ ৰাইজৰ বাৰু প্ৰত্যাশা কি সাধাৰণ ৰাইজে কি ভাবে বা তেওঁলোকৰ মনত চৰকাৰে তেওঁলোকক কি ধৰণে সকাহ দিব কি আছে কথাখিনি সেয়া আমি কিছু ভাষ্য লাভ কৰিছিলোঁ ইয়াক কালি কিছু ভাষ্য আমি লৈছিলোঁ সেয়া আমি আগবঢ়াম পৰ্যায়ক্ৰমে আৰু আজিৰ দিনটোত যিহেতু আঢ়ৈ বজাত ভাষ্য যিহেতু আঢ়ৈ বজাত আচলতে এই বাজেট দাখিল হ'বলৈ গৈ আছে আমি কিছু ভাষ্য আজিৰ দিনটোত আজি পুৱাৰ ভাগৰ পৰা ল'বলৈ আমি যত্ন কৰিম বাজেটখনক লৈ সাধাৰণ ৰাইজৰ কি প্ৰত্যাশা আছে বাজেটে কি ধৰণে তেওঁলোকক সকাহ দিব মূলত যি সৰ্বসাধাৰণ শ্ৰেণী বা মধ্যবিত্ত শ্ৰেণীৰ বাবে কিবা বিশেষ সকাহ থাকিব নেকি বাজেটত কোনবোৰ সামগ্ৰীৰ দাম বা দামৰ ইফাল সিফাল হ'ব পাৰে বা তাত প্ৰভাৱ পৰিব পাৰে এই ধৰণৰ প্ৰসংগবোৰ বাজেটৰ লগে লগে স্বাভাৱিকতে আহে সাধাৰণ জনতাৰ মাজতো আশা প্ৰত্যাশা বহুখিনি আছে আৰু বিশেষকৈ আৰু কেইবাটাও দিশ এনেকুৱা ধৰণৰ যে চাহ শ্ৰমিকৰ বাবে কিবা নতুন কিবা ঘোষণা এই বাজেটত থাকিব পাৰে নেকি অৰুণোদয় আঁচনিৰ যি পৰিমাণ ধনৰ সেয়া বৃদ্ধি হ'ব পাৰে নেকি বা নতুন অৰুণোদয় আঁচনিত আৰু অধিক পৰিয়ালক সামৰি লোৱাৰ কিবা তেনেকুৱা ধৰণৰ লক্ষ্য লোৱা হ'ব পাৰে নেকি কৰ ব্যৱস্থাত কি সংশোধনী থাকিব পাৰে বাজেটত বাজেটত অৰুণোদয় আঁচনিক লৈ নতুন ঘোষণাৰ পৰা চাহ শ্ৰমিকৰ বাবে যদি কিবা নতুন ঘোষণা থাকে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধিৰ প্ৰস্তাৱ ল'ব পাৰে নেকি বা ৰাজ্যৰ নতুন দলং পথ ঘোষণা হ'ব পাৰে নেকি সেয়া এটা দিশ নিবনুৱা সংস্থাপনৰ বাবে কি বাট মুকলি কৰিব বা বৈদ্যুতিক বাহনৰ বাবে তেনেকুৱা কিবা বিশেষ পদক্ষেপ এই বাজেটে ল'ব নেকি বস্তু বাৰীৰ দাম যে জুই চাৰি দাম হৈছে তাক আমি কম হোৱাটো আশা কৰোঁ যেনেকৈ চৰকাৰখনে সকলোৱে ভাল পাইছে আদৰি লৈছে তেনেকৈ ৰাইজকসকলক অকণ সকাহ দিলে ভাল আচলতে আমি মধ্যবিত্তবিলাকৰ আমাৰ কাম নাই যিসকলে কাম কৰি খায় যিসকলে দিন হাজিৰা তেওঁলোক আছে হয়নে নহয় গতিকে যিসকলে দিন হাজিৰা কৰি খায় তেওঁলোকৰ কি বিলাহ হ'ব হয়নে নহয় চাকৰিয়ালক দৰমহা বঢ়াইছে তেওঁলোকৰ ঠিকে আছে বাৰু কিন্তু আমাৰ সৰ্বসাধাৰণ ৰাইজৰ কাৰণে হ'ব লাগে মধ্যবিত্তখিনিৰ কাৰণে হ'ব লাগে চবতে মৰণ আমাৰ গতিকে সেই বাজেটখন অলপ কম হ'লে সকলোৱে সকাহ পোৱা ধৰণৰ বাজেট হ'লে ভাল পাম এতিয়া আমি সেইটোৱে এছাৰে যিটো কৈছে সেইটোৱে সেই কথাটোকে কৈছোঁ সেইটোৱে কথা আমাৰ জনসাধাৰণৰ মানুহখিনিৰ কাৰণে অলপ হাৰাশাস্তি হয় আৰু ছাৰ এই তাৰমানে যিটো ধৰ আমাৰ সমস্যা সেইবিলাক বস্তু দাম দৰ গতিকে বঢ়া দুটা হৈ আছে বস্তুবিলাকৰ সেইটোক লৈয়ে আমি হেৰি কৰিছোঁ
কিছুমান বস্তুর দাম বাড়িছে, সেইটো এটা ধরনের হিসাব থাকলে ভাল আর ভাল হওয়াটা আশা করো। এটা বস্তু বাহিনীর দাম সব বাড়ি আছে, অল্প মানে রাজ্যে যাতে চলব পড়ে সেই সুবিধা করে দিলে বেশি ভালো হয় আর আর বাজেটটা হয়েছে কি মানে কি একটা ভটমুখী বাজেট আছে এটা বাজেটটা কমাবই লাগে আর সেইটো আর দাম বস্তু বহুত দাম হয়েছে আর কমালে ভাল হয় আর সেইটাই আর সর্বসাধারণের যা সেয়া যে বাজেটে যাতে কিছু সকাহ দিয়ে, বয় বস্তুর দামের ক্ষেত্র যাতে কিছু সকাহ আহে, এই মুহূর্তত আমি পুনপটিয়াকৈ সংযুক্ত হয়েছো বিধানসভা চৌহদরপরা আমার সতীর্থ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে। বলেন, বাজেট দাখিল হব আজি আড়াই বজাত, আজি বিত্তমন্ত্রী অজন্তা নেওগে বাজেট দাখিল করব। সাধারণ জনের মনের কিছু কথা আমি দাঙি ধরল যে সকাহ হব লাগে কিছু যাতে চলিব পরাকৈ রাইজর সকাহ হয়, সেয়া এটা তেওঁলোকৰ মনত কামনা। কিন্তু এই বাজেট কেনেকুৱা হ'ব পাৰে, নিৰ্বাচন সন্মুখত নিৰ্বাচনমুখী বাজেট হোৱাৰে সম্ভাৱনা অধিক বুলিয়েই চৰ্চিত হৈছে। নিশ্চয়কৈ গীতাশ্রী, অসম বিধানসভাৰ আজি ষষ্ঠটো দিন আৰু ষষ্ঠ দিনখন ৰাজ্যৰ চৰকাৰৰ বিত্তমন্ত্ৰী অজন্তা নেওগে সদনৰ মজিয়াত দাখিল কৰিব 2024-25ৰ বাজেট। আৰু 2024-25ৰ বাজেটক লৈ সকলোৱে এই মুহূৰ্তত আশাবাদী আৰু সম্পূৰ্ণ আচলতে এই বাজেটত যেনেকৈ দেখিবলৈ পোৱা গৈছে ইয়াৰ পূৰ্বৰ বাজেটৰ কলেবৰ যথেষ্টখিনি বৃদ্ধি হৈছিলে, সেই ধৰণে জনতাক আশা আকাংক্ষা প্ৰদান হৈছিলে। আৰু বাজেটত যিসমূহ উল্লেখ থকার দিকসমূহ যদি চা হয় তেতিয়াহলে অসমৰ জনমুখী উন্নয়নৰ দিশৰ বাটেৰে বাট বোলাৰ উদ্দেশ্যে সেইসমূহ আঁচনি আৰু দেখিব পোৱা গৈছিলে, পৰিকল্পনা দেখিব পোৱা গৈছে। গতিকে 2024-25ৰ বাজেট কি ধৰণৰ হ'ব তাক লৈ ইতিমধ্যে বিভিন্ন ধৰণৰ চৰ্চা হোৱা দেখিব পোৱা গৈছে। আৰু বিশেষভাৱে বিৰোধীয়ে এই মুহূৰ্তত উল্লেখ কৰিছে যে যিহেতুকে 24ৰ লোকসভা নিৰ্বাচন সন্মুখত, গতিকে 24ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত রাজ্য সরকার যেহেতুকে কেন্দ্রের বাজেটও দেখব পাওয়া গেছে, আর সেই ধরনের রাজ্য সরকারের বাজেটখন এক প্রকার নির্বাচনমুখী এখন বাজেট আর হিতাধিকারীর সৃষ্টির লক্ষ্যে এই বাজেট প্রস্তুত করব বলে যথেষ্টখিনি আশাবাদী। যদিও বা তেখেতকলে সেই ধরনে উল্লেখ করেছে বা সেই ধরনের অভিযোগ আনিছে, কিন্তু তারপিছতো দেখবলে পাওয়া গেছে বিত্তমন্ত্রী অজন্তা নেওগে দুদিন পূর্বে যা মন্তব্য সংবাদ মাধ্যমত আগবাইছিল, সর্বসাধারণ রাজ্যক সকাহ দিয়ার উদ্দেশ্যে জনমুখী এখন বাজেট প্রস্তুত করার কারণে তেখেতে চেষ্টা চলাইছে বলে উল্লেখ করেছিল, আর সেই ধরনের আজি বাজেট দাখিল করব বলে কোয়া হয়েছে। গতিকে স্বাভাবিকতে এই বাজেটত কোনবোৰ দিক উন্মোচিত হয় সেয়া অত্যন্ত এই মুহূর্তে গুরুত্বপূর্ণরূপে বিবেচিত করা হয়েছে। গতিকে সকলে এই মুহূর্তে আশাবাদী, কিয়নো আড়াই বজাত সদনের মজিয়াত দাখিল করব বিত্তমন্ত্রী অজন্তা নেওগে। কেইটামান বিশেষ বিন্দুর কথা যদি আমি উল্লেখ করো বা আপনার এই প্রশ্নটি আগবাই লৈ যাও, অরুণোদয় আসনি শেহতীয়াকৈ অরুণোদয় আসনিয়ে যিমান পরিয়ালক সামৰি লৈছে, অরুণোদয় আসনি আর অধিক পরিয়ালক সামৰি লব পৰাকৈ বা অরুণোদয় আসনির ধনের পরিমাণ বৃদ্ধির পর আরম্ভ করে তেনেকুৱা ধরনের কথা বতরা থাকার সম্ভাবনা আছে নেকি, এক নম্বর কথা। লগতে আন্তঃগাঁথনিমূলক হয়তো নতুন দলং নতুন পথর হয়তো ঘোষণা হব পাৰে, দুই নম্বর। তৃতীয়তে মাইক্রো ফাইনেন্সর দিকত বা লাখপতি বাইদেউ তেনেকুৱা ধরনের আসনির ক্ষেত্র হয়তো কিবা সিদ্ধান্ত লওয়া হব পাৰে, সেয়া অনুমান করব পাৰি নেকি বলেন। সেই কথাখিনি কৈ থকা হৈছে যে যিহেতুকে ইয়াৰ পূৰ্বতো কিছুমান মন্তব্যত মুখ্যমন্ত্ৰীগৰাকীৰ দেখিব পোৱা গৈছে, বিশেষকৈ অৰুণোদয় আঁচনিৰ মাচুল বা অৰুণোদয় আঁচনিৰ মাননি কিছু পৰিমাণে বৃদ্ধি কৰাৰ কথা উল্লেখ কৰা হৈছে। ঠিক একেদৰে যদি চোৱা হয় অংগনাবাদী কেন্দ্ৰসমূহৰ থকা সেইসকল কর্মচারীর দরমহা বৃদ্ধির কথাটো যথেষ্টখিনি আশাবাদী, আর ঠিক একদরে যদি চা হয় রন্ধন কর্মী সকলের মাহিলি মাননি, সেই মাননিও 1000 টকার পরিবর্তে 1500 টকা করার কারণেও এক প্রকার প্রস্তাব চলোৱা বলে উল্লেখ করা হয়েছিল। গতিকে বাজেটত হয়তো সেই বিষয়টি উল্লেখ হব, এক প্রকার কব পাৰি যে বৃহৎ সংখ্যক জনসাধারণক একগোট করা সেই ধরনের প্রস্তাবসমূহের ক্ষেত্রে হয়তো এই বাজেটে বহু পরিমাণে চুব। আর আপনি কোয়ার ধরনের দলং বা অন্যান্য বাটপথসমূহের নির্মাণের ক্ষেত্রে যদি চা হয় শিক্ষা ব্যবস্থার ক্ষেত্রে আন্তঃগাঁথনি নির্মাণের ক্ষেত্রে দুদিন পূর্বে মুখ্যমন্ত্রীগুলো হাইস্কুল শিক্ষাসমূহের অধিক তার আন্তঃগাঁথনি নির্মাণের ক্ষেত্রের কথা কোয়া হয়েছে, গতিকে সেই দিকসমূহ চা হব। ঠিক একদম প্রাথমিক স্বাস্থ্য কেন্দ্রসমূহের ক্ষেত্রে উন্নয়ন, প্রাথমিক স্বাস্থ্য কেন্দ্রসমূহত অত্যন্ত গুরুত্বপূর্ণ কিছু সা সুবিধার কথা, এই দিকসমূহে হয়তো বাজেটত স্পর্শ করার পূর্ণ সম্ভাবনা আছে। আপনি কোন ধরনের বলেন দুটা অন্যতম গুরুত্বপূর্ণ যে খণ্ড
শিক্ষা আৰু স্বাস্থ্য, শিক্ষা আৰু স্বাস্থ্য কেন্দ্ৰ কৰি আমি বিগত সময়ছটো দেখিছো যে বহুপুৰ তেনেকুৱা আঁচনি ঘোষণা কৰা হৈছে বা নতুন নতুন নীতি অৱলম্বন কৰা হৈছে এই শিক্ষাৰ খণ্ডৰ সৰ্বাংগীন উন্নয়নৰ বাবে বা আন্তঃগাঁথনি নিৰ্মাণৰ পৰা আৰম্ভ কৰি বা একেধৰণে স্বাস্থ্য খণ্ডটো নতুন মেডিকেল কলেজৰ আমি দেখিছো যথেষ্টখিনি মেডিকেল কলেজ হৈছে কিন্তু তাৰ লগতেও প্ৰাথমিক কিছু কেন্দ্ৰৰ আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি এনেকুৱা প্ৰসংগবোৰ সদায় আমি দেখা পাওঁ সেই ধৰণৰ দিশত হয়তো কিছু গুৰুত্ব দিয়া হ'ব পাৰে বা ৰাইজৰ মনত আশা থাকিব পাৰে যে এই দুটা বিষয়ক লৈ অধিক গুৰুত্ব যাতে দিয়া হওক চৰকাৰৰ ফালৰ পৰা নিশ্চয়কৈ প্ৰাথমিক স্বাস্থ্যখণ্ডৰ সমূহৰ ক্ষেত্ৰত যথেষ্টখিনি ইয়াত সম্ভাৱনা আছে আৰু একেধৰণে দেখিব পোৱা গৈছে যে তাত পৰীক্ষা কৰাৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাসমূহ যদি চাই অত্যন্ত এই মুহূৰ্ততো অসমত নিম্ন স্তৰত বা FRUসমূহৰ যদি অৱস্থা চোৱা হয় তেতিয়াহ'লে আন্তঃগাঁথনি ক'ৰবাত যদি নিৰ্মাণ হৈছে ক'ৰবাত সেইধৰণে আচলতে পৰীক্ষাগাৰসমূহৰ অভাৱ আছে গতিকে সেইসমূহৰ মানদণ্ড পৰ্যায়ক্ৰমে এতিয়া উন্নয়ন কৰিব পাৰে নেকি কাৰণ পূৰ্বতে দেখিবলৈ পোৱা গৈছিলে সেইধৰণে এটা পৰিকল্পনা ৰচোৱা হৈছিলে আৰু সেই পৰিকল্পনাৰ আধাৰতে দেখিব পোৱা গৈছিলে স্বাস্থ্যখণ্ডৰ উন্নয়নৰ কথা কোৱা হৈছিলে গতিকে হয়তো বাজেটত সেই দিশসমূহে চাব আৰু একেদৰে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে আইন মহাবিদ্যালয় স্থাপনৰ কথাৰ পৰা আৰম্ভ কৰি দক্ষতা বিকাশৰ কেন্দ্ৰসমূহ ITI স্থাপনৰ কথা উল্লেখ আছিলে গতিকে সেই দিশসমূহো অত্যন্ত গুৰুত্বপূৰ্ণ হৈ পৰিছে মূলতঃ যদি চোৱা হয় স্বাস্থ্য শিক্ষা আৰু আনফালে যদি চোৱা হয় আন্তঃগাঁথনিৰ কাৰণে বাট পথ নিৰ্মাণ এই দিশসমূহত অত্যন্তভাৱে হয়তো বাজেটত গুৰুত্ব থাকিব কাৰণ যদিওবা বিৰোধীয়ে সমালোচনা ইতিমধ্যেই কৰিছে তেখেতসকলে যদিওবা বাজেট প্ৰকাশ হোৱা নাই কিন্তু বাজেট দাখিলৰ পূৰ্বেই তেখেতসকলে সমালোচনা কৰিছে যে এই বাজেটখন কিছু পৰিমাণে হ'লেও 2024ৰ নিৰ্বাচনমুখী বাজেট হ'ব পাৰে বুলি বিৰোধীৰ সেই মন্তব্য অকণমান ৰওক আমি আপোনাৰ ওচৰলৈ পুনৰ বাঢ়ি আছো বলেন সাধাৰণ ৰাইজৰ মনত কি আছে আমি সাধাৰণ ৰাইজৰ ভাষ্য কিছু আমি ইতিমধ্যে আগবঢ়াইছো আকৌ তেনেকুৱা কিছু ভাষ্য আমি গহপুৰৰ পৰা লাভ কৰিছো আমি সেয়া আগবঢ়াম তেওঁলোকে মনত এই মুহূৰ্তত বাজেটক লৈ কি ধৰণৰ আশা আছে কি ধৰণৰ প্ৰত্যাশা আছে আগবঢ়াইছো প্ৰথমে ভাষ্য বাজেটখন এতিয়া মানে কি বৰ্তমান চৰকাৰে যিখিনি মানে কাম কৰি আছে বাজেটটো যিখিনি বাজেটৰ জৰিয়তে কামখিনি কৰি আছে লৈছে তেওঁলোকে আগতে মানে যোৱা বিগত যিখিনি বৰ্ষত যিকেইটা বাজেট লৈছে সেইখিনি বাজেটত আমাৰ জনসাধাৰণৰ কিছুমান অলপ অসুবিধা হৈ পৰিছে ধৰি লওক কিছুমান অত্যাৱশ্যকীয় সামগ্ৰী কিছুমান আমাৰ টেক্সবিলাক বেছিকৈ আহি পৰিছে গতিকে সেইখিনিত অকণমান চৰকাৰে চাব লাগে যিহেতু আমাৰ গণতন্ত্ৰ আমি নাগৰিক হিচাপে আমি গণতন্ত্ৰৰ দ্বাৰা আৰু গণতন্ত্ৰৰ মানে ৰাইজৰ হৈ পেলাই বা ৰাইজৰ দ্বাৰা আমাৰ পৰিচালিত আমাৰ চৰকাৰ গতিকে চৰকাৰখনে যদি ৰাইজৰ হৈ পেলাই যদি কাম যদি নকৰে ৰাইজৰ যদি হাৰাশাস্তিমূলক যদি যিবিলাক বাজেটৰ যিবিলাক ধৰণৰ আপোনাৰ আহে বিভিন্ন ধৰণৰ টেক্সবিলাক আহে গতিকে সেইবিলাক অলপ ৰেহাই কৰি চাব লাগে মোৰ দৰে আমাৰ বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী আছে তেখেতৰ সৰ্বজন বিদিত তেখেতে গোটেইখিনি অলৰাউণ্ডাৰ গোটেই বিষয়খিনি জানে ৰাইজৰ সুবিধাও অসুবিধাখিনি তেওঁ জানে গতিকে ৰাইজৰ অসুবিধাখিনি তেওঁলোকে যদি চাই পেলাই যে বাজেটখন যদি প্ৰিপেয়াৰ যদি কৰে তেতিয়াহ'লে আমাৰ কাৰণে জনসাধাৰণৰ মানে এটা ভাল এটা হেৰি এটা হ'ব যে জনসাধাৰণৰ সুখ দুখ সকলোখিনি উপলব্ধি কৰিব পাৰে আৰু লগতে ৰাইজে এই কথাও ৰাইজৰ জ্ঞাত যে অহা কালিলৈ যিখন বাজেট দাখিল কৰিবলগীয়া আছে এই বাজেটখনে অসমৰ জনসাধাৰণৰ উপকৃত হোৱাকৈ সকলোৰে দুখীয়া দৰিদ্ৰ সকলো ৰাইজক সামৰি লোৱাকে এখন ৰাইজৰ হিতাকাংক্ষী বাজেট দাখিল কৰিব বুলি আমি আশাবাদী এনেই সৰ্বসাধাৰণ হিচাপে আমি বাজেটত সেইটোৱে বিচাৰোঁ যে প্ৰথম কথাটো আমাৰ জেনেৰেল যোনখিনি মানে বস্তু বাহানিৰ দামবিলাক সেইখিনি অকণমান কম হেৰি হ'ব লাগে কিন্তু আমি দিনক দিনে চাই আছোঁ যে ঘৰুৱা চিলিণ্ডাৰৰ পৰা লয় আপোনালোকৰ আমাৰ কচমেটিকৰ আপুনি কচমেটিকে লওক নে ঘৰুৱা যোনখিনি গ্ৰচাৰী আইটেমছ সেইখিনিকে ধৰিব নে চিলিণ্ডাৰকে ধৰিব দিনক দিনে ইমান দিন বাঢ়ি বাঢ়ি গৈ আছে মানে সেইটো যিমান সোনকালে মানে কমি কমি আহে সেইটো আমাৰ সুবিধাৰ কাৰণে ভাল হ'ব যোনবিলাক দুখীয়াবিলাকৰ কাৰণে বহুত মিডিল ক্লাছ মানুহবিলাকৰ কাৰণে বহুত বেছিকৈ প্ৰব্লেম হয় নহৰুৰ পৰা লৈ শাক পাচলিখিনি বাঢ়ে লাহে লাহেকৈ বাঢ়ি বাঢ়ি গৈ আছে সেইখিনি যদি কমি যায় তেতিয়াহ'লে আমাৰ কাৰণে সুবিধা হ'ব আৰু বেছি কেইটামান ভাষ্য আমি আগবঢ়ালোঁ ইয়াৰ পূৰ্বে আমি কিছু ভাষ্য আগবঢ়াইছিলোঁ বলেন এই ভাষ্যৰ পৰা এটা অনুমান কৰিব পাৰি যে সৰ্বসাধাৰণৰ মনত যিখিনি কথা আছে যে তেওঁলোকৰ যাতে চলা ফুৰাৰ বাবে যাতে সকাহ হওক যাতে কঠিন হৈ নাথাকক এই বয় বস্তুৰ দামৰ পৰা আৰম্ভ কৰি যিখিনি ঘৰুৱা বাজেট সেই তাতে যাতে এই বাজেটে প্ৰভাৱ পেলাই কিছু সকাহ দিয়ে তাত গুৰুত্ব দিবলৈ এক প্ৰকাৰ তেওঁলোকৰ চৰকাৰৰ প্ৰতি আহ্বান বা তেওঁলোকৰ মনৰ সেইখিনি কথা বা আশা চৰকাৰৰ প্ৰতি যে চৰকাৰে এই দিশবোৰত চাব বয় বস্তুৰ দাম আছে লগতে আন এটা দিশ নিবনুৱা সংস্থাপনৰ দিশটোও খুব গুৰুত্বপূৰ্ণ অত্যন্ত জনসাধাৰণ এই মূৰত আশাবাদী যে বিশেষভাৱে যে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্যবৃদ্ধিৰ সেই প্ৰভাৱেই আচলতে জুৰুলা কৰিছে সৰ্বসাধাৰণ জনতাক আৰু সেই ধৰণৰ আচলতে সেইসমূহৰ পৰা যাতে সৰ্বসাধাৰণ লোক ৰেহাই পায়
তার প্রতি তেখেতসকলের সেই ধরনের আশা করেছে যে সর্বসাধারণের কারণে এইখন বাজেট হোক, তার যে ধরনের বাজেট কর্কাটাল আছে সেই সমূহের পরিবর্তে তার পরিবর্তে জনতাক সকাহ দিয়ক আর সেই ধরনের আশা করেছে। আর একদরে আপনি কোয়ার ধরনের দ্বিতীয় কথা যদি আমি চাবলে যাও তো দেখবলে পাওয়া গেছে যে এই ধরনের কর্কাটাল সমূহে সময় সময় যে জুরুলা করেছে সেই তার বিপরীতে দেখবলে পাওয়া গেছে যে সরকারখনে সেই সমূহের ক্ষেত্রে বিশেষভাবে গুরুত্ব প্রদান করব। গতি স্বাভাবিকতে দেখবলে পাওয়া গেছে সকলে অধীর অপেক্ষার এই মুহূর্ত অপেক্ষা করেছে সেই সময়খিনিলৈকে, কারণ এই বাজেটত কোনবোৰ দিক সাধারণতে উল্লেখ করা হয়। ইতিমধ্যে উল্লেখ করা হয়েছে যে অঙ্গনবাড়ী কেন্দ্রসমূহর কর্মচারীর দরমহার ক্ষেত্র কিছু হয়তো বৃদ্ধি হওয়ার সম্ভাবনা থাকার সম্ভাবনা আছে। একদরে যদি চা হয় তো দেখব পাওয়া গেছে যে যখন শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে অৰুণোদয় আঁচনিৰ মাচুল বৃদ্ধিৰ কথা আহি পৰিছে, গতিকে সেইসকলক হয়তো সকাহ দিয়াৰ সম্ভাৱনা আছে। শিক্ষা স্বাস্থ্য ক্ষেত্ৰত অন্তৰ্গত সেইসমূহৰ আন্তঃগাঁথনিক উন্নয়নৰ দিশত থাকিব পাৰে অনুমান কৰিব পাৰি। আপুনি কোনোবা বিজেপিৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা কাৰোবাৰ সৈতে কথা পাতিছিল নেকি? তেওঁলোকৰ কি ধৰণৰ আশা আছে চৰকাৰৰ পৰা বা তেওঁলোকে কিভাৱে বাজেটখন কেনেকুৱা হ'ব? চাওক, যোৱাকালি সময়ছোৱাত কথা পতা হৈছিল আৰু সেইধৰণে তেখেতসকলে ক'ব বিচাৰে যে অত্যন্ত আশাবাদী আৰু পূৰ্বতকৈ হয়তো বাজেটত যথেষ্টখিনি ধনৰ পৰিমাণ বৃদ্ধি হ'ব বুলি তেখেতসকলে কোৱা হৈছে যে পূৰ্বত 1,07,000 কোটি টকাৰ যি বাজেট দাখিল কৰিছিলে তাৰ পৰিৱৰ্তে এইবাৰৰ বাজেট কিছু পৰিমাণে বৃদ্ধি হ'ব বুলি কোৱা হৈছে। আৰু দেখিব পোৱা গৈছে সেইধৰণে আচলতে বাজেটখনত দেখিব পোৱা গৈছে যে বিৰোধীয়ে কিন্তু এই বিষয়টো তেখেতসকলে এইধৰণেও ক'ব বিচাৰিছে যে খাদ্য সামগ্ৰী অন্যান্য সা সামগ্ৰীৰ যিহেতুকে সকলোৰে মূল্য বৃদ্ধি ঘটিছে, গতিকে তেনে অৱস্থাত এই ধৰণৰ বাজেটৰ কলেবৰ হয়তো বৃদ্ধি হ'ব, কিন্তু বাজেটৰ কলেবৰ বৃদ্ধি হ'লে উৎপাদনশীলতা বৃদ্ধি নহয় বা নিয়োগ সংস্থাপনৰ ক্ষেত্ৰত সেইধৰণে আচলতে সম্ভৱ নহয়। কাৰণ দেখিব পোৱা গৈছে যে সকলোৰে চাৰিওপিনৰ পৰা দেখিবলৈ পোৱা গৈছে মূল্য বৃদ্ধি হৈছে আৰু সেই মূল্য বৃদ্ধিৰেও দেখিবলৈ পোৱা গৈছে বাজেটতো এক প্ৰকাৰ তাৰ সেইধৰণে আচলতে বাজেটত নিৰ্ধাৰিত ধনৰ পৰিমাণো হয়তো বৃদ্ধি হৈছে, কিন্তু সেয়াই আচলতে শেষ কথা নহয়। তাৰ সমান্তৰালভাৱে উদ্যোগ আৰু বাণিজ্যৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিব লাগিব। আপুনি কোৱাৰ ধৰণে যে নিবনুৱা সংস্থাপনৰ ক্ষেত্ৰত, নিবনুৱা সংস্থাপনৰ একমাত্ৰ যদি উপায় হয় তেতিয়াহ'লে হয়তো উদ্যোগ আৰু বাণিজ্যৰ ক্ষেত্ৰত চৰকাৰখনে অধিক গুৰুত্ব দিব লাগিব। তাৰ জৰিয়তে নিবনুৱা সমস্যাৰ দৰে এটা জ্বলন্ত সমস্যা এটা সমাধানৰ নতুন বাট মুকলি নিশ্চয়কৈ কৰিব পৰা যাব। উদ্যোগ খণ্ডত কি থাকিব বলেন ইতিমধ্যে কৈছে, উদ্যোগ খণ্ডত কি থাকিব পাৰে চৰকাৰৰ বা নতুন ইণ্ডাষ্ট্ৰী স্থাপনৰ ক্ষেত্ৰত কিবা বিশেষ সিদ্ধান্ত থাকিব পাৰে নেকি চৰকাৰৰ? দৃষ্টি নিবদ্ধ থাকিব আঢ়ৈ বজাত বাজেট, বলেন আমাৰ সৈতে থাকিব, সংযুক্ত হয়। পৰৱৰ্তী সময়ছোৱাত পুনৰ আপোনাৰ ওচৰলৈ আহিম। বলেন, এই মুহূৰ্তত বিদায় লৈছোঁ, ধন্যবাদ। আৰু আঢ়ৈ বজাৰ লগে লগে এয়া যি সদনৰ মজিয়াত বিত্তমন্ত্ৰীয়ে দাখিল কৰিব, বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট দাখিল কৰিব। আৰু আজি গোটেই দিন আমি বাজেট কেন্দ্ৰিক আমি অব্যাহত ৰাখিম পোনপটীয়া কাভাৰেজ, পোনপটীয়া সম্প্ৰচাৰ। এই মুহূৰ্তত এটা চমু বাণিজ্যিক বিৰতি, বিৰতিৰ পিছতে অধিক খবৰ লৈ উভতিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। শ্ৰীৰ যোগেদি বিবাহৰ দ্বিতীয়বাৰলৈ আজি যোৰহাট আৰক্ষীৰ জেৰাৰ সন্মুখীন হ'ব ভূপেন বৰা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নেকি ভূপেন বৰাক? দ্বিতীয়বাৰলৈ যোৰহাট আৰক্ষীৰ আজি সোধা পোছা, জেৰাৰ সন্মুখীন হ'ব অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। আৰক্ষীৰ নিৰ্দেশ অনুসৰি আজি পুৱা 10 বজাত যোৰহাট সদৰ থানাত হাজিৰ হ'ব লাগিব প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী। ইয়াৰ পূৰ্বে 31 জানুৱাৰী যোৰহাট আৰক্ষীয়ে প্ৰায় 3 ঘণ্টা সময় সোধা পোছা কৰিছিল ভূপেন বৰাক। তেতিয়াই পুনৰ ভূপেন বৰাক যোৰহাট সদৰ থানাত হাজিৰৰ নিৰ্দেশনা দিছিল আৰক্ষীয়ে। ইয়াৰ পিছতে 11 ফেব্ৰুৱাৰীত অৰ্থাৎ দেওবাৰে যোৰহাট আৰক্ষীয়ে সোধা পোছা কৰে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাধা গোস্বামী। উল্লেখযোগ্য যে যোৰহাটত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা সময়ছোৱাত নিয়ম ভংগ কৰাৰ অভিযোগতে ভূপেন বৰাৰ বিৰুদ্ধে আঠটাকৈ ধাৰাত গোচৰ হৈছিল। আৰু যোৰহাট নগৰৰ PWD পুলিচ পইণ্টৰ পৰা KB ৰোডলৈ নগৈ গড়ালিৰ মাজেৰে আগবাঢ়িছিল ৰাহুল গান্ধীৰ কনভয়, যি ভুল বাটেৰে ৰাহুল গান্ধীৰ কনভয় আগবাঢ়িছিল। আৰু তাৰপিছতে জেৰাৰ সন্মুখীন ভূপেন বৰা। সেই অপৰাধত IPC আৰু ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ ধ্বংস প্ৰতিৰোধ আইন চমুকৈ PDPP আইনৰ অধীনত ভূপেন বৰাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল যোৰহাট থানাত। IPC 120B 115 2
143, 147, 188, 283, 323, 353 আৰু পি ডি পি পি আইনৰ ধাৰা তিনিৰ অধীনত গোচৰ ৰুজু হৈছে ইয়াৰে কেইবাটাও যি গোচৰ সেয়া জামিনবিহীন ধাৰা ইয়াৰে আৰু ইপিনে ভূপেন বৰাক গ্ৰেপ্তাৰ কৰিলে প্ৰদেশ কংগ্ৰেছে জেল ভাৰো কাৰ্যসূচী ৰূপায়ণ কৰাৰ হুংকাৰ দিছে সকলো জিলা কংগ্ৰেছলৈ এই বাৰ্তা প্ৰেৰণ কৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়ছোৱা যি নিয়ম বান্ধি দিয়া হৈছিলে বা যি পথ দিয়া হৈছিলে সেই কিছু নিয়ম ভংগ কৰি আগবাঢ়িছিল ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰা এই সন্দৰ্ভতে আজি সোধা পোছা ইয়াৰ পূৰ্বে অৰ্থাৎ দেওবাৰৰ দিনটোত ৰাণা গোস্বামীক সোধা পোছা কৰিলে যোৰহাট আৰক্ষীয়ে আৰু আজি পুনৰবাৰ ভূপেন বৰা সাজু হৈছে আৰু কিছু সময় পিছতে 10 বজাত আৰক্ষীয়ে কৈছে ভূপেন বৰাক নিৰ্দেশ দিছে উপস্থিত হ'বলৈ ভূপেন বৰা 10 বজাত সেই অনুসৰি উপস্থিত হ'ব আৰক্ষী থানাত আৰু ভূপেন বৰাক গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে নেকি কেইবাটাও জামিনবিহীন ধাৰা আছে ভূপেন বৰাৰ বিৰুদ্ধে যি গোচৰ ৰুজু হৈছে ন্যায় যাত্ৰাৰ সময়ছোৱাতে হৈছিল খেলি মেলি ভূপেন বৰাৰ বিৰুদ্ধে 8টাকৈ ধাৰাত গোচৰ ৰুজু কৰা হৈছে আজি পুনৰ যোৰহাট থানালৈ মাতি পঠিওৱা হৈছে ভূপেন বৰাক সোধা পোছা কৰিব আৰক্ষীয়ে ইয়াৰ পূৰ্বে 31 জানুৱাৰীত ভূপেন বৰা উপস্থিত হৈছিল আৰক্ষীৰ সন্মুখত ফোনযোগে সংযুক্ত হৈছে আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বৰাৰ সৈতে গৌতম আজি ভূপেন বৰা পুনৰ হাজিৰ হ'ব পুনৰ 10 বজাত আজি আৰক্ষীৰ ওচৰত যাবগৈ ভূপেন বৰা হয় নিশ্চয়কৈ গীতাশ্ৰী আজি ভূপেন বৰা ডাঙৰীয়া পুনৰ যিহেতু তদন্তকাৰী বিষয়ে আজি হাজিৰ হ'বৰ বাবে জাননী জাৰি কৰিছিলে আৰু তাৰ বাবে পুনৰ আজি আহি আৰক্ষী থানাত হাজিৰ হ'বহি দৰাচলতে তেওঁলোকক কিছুমান নথি পত্ৰ যোৰহাট থানাৰ তদন্তকাৰী বিষয়াৰ হাতত জমা দিবলৈ কোৱা হৈছিলে আৰু সেই নথি পত্ৰসমূহৰ সন্দৰ্ভতে হয়তো আজি পুনৰ তেওঁক সোধা পোছা কৰিব যে তেওঁলোকে অনুমতি লোৱাৰ সমান্তৰালকৈ যিখিনি তেওঁলোকে কাম কৰিছিলে ৰাহুল জাতিৰ ন্যায় যাত্ৰা যোৰহাটৰ মাজেৰে পাৰ হৈ যোৱা সন্দৰ্ভত সেই সন্দৰ্ভত যিখিনি যাৱতীয় নথি পত্ৰ আছিলে সেই নথি পত্ৰসমূহ জমা দিবৰ বাবে নিৰ্দেশনা দিয়া হৈছিলে আৰু তাৰ বাবেই আজি ভূপেন বৰা ডাঙৰী আহিব বুলি আমি জানিব পাৰিছো ইয়াৰ পূৰ্বে কালি অৰ্থাৎ দেওবাৰে ৰাণা গোস্বামী ডাঙৰীয়া শৰণাত হাজিৰ হৈ তেওঁৰ নিজৰ ষ্টেটমেণ্ট দিছিলে আৰু তেখেতে তেতিয়া কৈছে যে আৰক্ষীৰ ব্যৱহাৰ সৌহাৰ্দ্যপূৰ্ণ আছিলে আৰু আৰক্ষীক তেওঁলোকে তদন্তত সহযোগিতাও আগবঢ়াইছে আৰু এই সমগ্ৰ ঘটনাটো অপ্ৰত্যাশিত আছিলে কংগ্ৰেছৰ ৰাজ্যিক নেতৃত্বৰ তাৰ লগতে যোৰহাট জিলা কংগ্ৰেছৰ বাবেও অপ্ৰত্যাশিত আছিল বুলি ৰাণা গোস্বামী ডাঙৰীয়ে সংবাদ মাধ্যমক জানিবলৈ দিছে আৰু তেওঁলোকেও জানিবলৈ বিচাৰিছে যে কি পৰিস্থিতিত কিয় এনেধৰণৰ এটা ভুল পথেৰে সেই ন্যায় যাত্ৰাৰ দলটো আগবাঢ়ি গল গতিকে আৰক্ষীক তেওঁলোকে যেনেধৰণে পাৰে তেনেধৰণে সহায় সহযোগিতা আগবঢ়াব বুলি জানিবলৈ দিছিলে আজি আজি ভূপেন বৰাই কিছু নথি পত্ৰ আৰক্ষীক জমা দিব লাগিব হয় হয় নিশ্চয়কৈ আজি ভূপেন বৰা ডাঙৰীয়াই কিছু নথি পত্ৰ আৰক্ষীক জমা দিব লাগিব আৰু যাৱতীয় যিসমূহ অনুমতি লোৱা হৈছিলে সেই অনুমতিসমূহৰ সমান্তৰালকৈ তেওঁলোকে কেনেধৰণে প্ৰচাৰ চলাইছিলে বা তেওঁলোকে যিখিনি এনেধৰণৰ ন্যায় যাত্ৰা অসমত কৰিবৰ বাবে তেওঁলোকৰ হাতত যিখিনি নথি পত্ৰ আছিলে সেই সকলো নথি পত্ৰ আজি জমা দিব লাগিব আৰু কিছু নথি পত্ৰ সন্দৰ্ভত আমাক অৱগত কৰা নাই আৰু সেই নথি পত্ৰখিনি আজি তদন্তকাৰী বিষয়াৰ হাতত ভূপেন বৰা ডাঙৰীয়াই নিশ্চয়কৈ জমা দিব আৰু সেই সন্দৰ্ভত তেওঁ নিশ্চয় আজি পুনৰ তেওঁ নিজৰ জবানবন্দী আৰক্ষী তদন্তকাৰী বিষয়াৰ আগত দাঙি ধৰিব আৰু যিটো গ্ৰেপ্তাৰ হ'ব নেকি বা এনেধৰণৰ যিখিনি কথা কংগ্ৰেছৰ তৰফৰ পৰা কৈ অহা হৈছে দৰাচলতে এইখিনি এটা পাব্লিচিটি ষ্টান্ট বুলি ইতিমধ্যে ৰাইজে গণ্য কৰিবলৈ লৈছে কিয়নো বাইজু ডাঙৰীয়া আহি শনিবাৰে যোৱা শৰণাৰ হাজিৰ হৈছিলেহি আৰু হাজিৰ হোৱাৰ অন্তত তেওঁকো সোধা পোছা কৰি যাবলৈ দিয়া হয় ঠিক সেইদৰে ৰাণা গোস্বামী ডাঙৰীয়াও হাজিৰ হৈছে কালি তেওঁকো সোধা পোছা কৰি যাবলৈ দিয়া হয় আৰু কিয় ভূপেন বৰা ডাঙৰীয়াকে কিয় গ্ৰেপ্তাৰ কৰিব আৰু সেই তেওঁক যে গ্ৰেপ্তাৰ কৰিব আৰু গ্ৰেপ্তাৰ কৰিলে কংগ্ৰেছ কৰ্মীসকলে জেল ভৰো আন্দোলন কৰিব ইত্যাদি তেওঁলোকে পূৰ্বৰ পৰা যিটো প্ৰচাৰ কৰি আহিছে সেই প্ৰচাৰ দৰাচলতে তেওঁলোকৰ এটা পাব্লিচিটি ষ্টাণ্ট বুলিয়ে ইতিমধ্যে পৰিগণিত হবলৈ গৈছে হয় ধন্যবাদ জ্ঞাপন কৰিছো বাকীখিনি তথ্য আপুনি দিলে গৌতম নিউজ এইটিনৰ হাতত আহি পৰিছে সি চাইৰেন গেঙৰ দ্বিতীয়টো ভিডিঅ' য'ত স্পষ্ট ৰূপত দেখা আৰু শুনা গৈছে গুৱাহাটীৰ এই চাইৰেন বজাই কিদৰে ৰাজপথত উলিওৱা হৈছিলে বিশাল ৰেলী আৰু তাৰ মাজতে কেইবাখনো বাহনৰ খিৰিকীৰে বাহিৰলৈ ওলাই কেইবাজনো যুৱকে কৰিছিল চাইৰেন গেঙৰ বিশাল ৰেলীৰ ভিডিঅ' এই প্ৰতিবেদন আগবঢ়াই বাতৰি পৰা বিদায় ল'ম সম্ভ্ৰান্ত অভিজাত সন্তানৰ অভব্য আচৰণ
ধনী দুলালৰ ৰাজপথত সন্ত্ৰাসিত বিচৰক। নিউজ 18ৰ হাতত সাইৰেন গেঙৰ অপেন ভিডিঅ'। গুৱাহাটী মহানগৰীত সাইৰেন গেঙৰ আতংক। গুৱাহাটীত সাইৰেন গেং আৰু এই মুহূৰ্তত বশিষ্ঠ আৰক্ষী থানাত মুঠ যদি হিচাপ কৰা হয় তেতিয়া 10খন VIP VVIP বাহন জব্দ কৰিছে। ধন শক্তি প্ৰভাৱৰ কবলত অন্ধকাৰ হৈ প্ৰভাৱশালী হৈ পৰা একাংশ লোকৰ এয়া সন্তান কাণ্ড। কি দিন কি নিশা, বিলাসী বাহনত VIP পাছ লগাই আৰক্ষীৰ দৰে ৰঙা নীলা লাইট জ্বলাই ৰাজপথত সন্ত্ৰাসৰ সৃষ্টি কৰা এয়া হৈছে সাইৰেন গেং। গুৱাহাটীত এতিয়া আতংকৰ আন এটি নাম সাইৰেন গেং। সাইৰেন গেং আহিলে ৰাজপথ এৰি দিব লাগিব আপুনি, কাৰণ এইসকল ধনী ঘৰৰ সন্তান। ৰাজধানী গুৱাহাটী মহানগৰীৰ ৰাজপথত এনেদৰেই যেন জেড প্লাছ ছিকিউৰিটিৰ আগবাঢ়িছে এই কণ্ঠত। উন্মাদ যেনে লগা এই হাইটেক কাৰবাৰটো চলিছে এতিয়া গুৱাহাটীত। চকু মুদি আছে পৰিবহণ বিষয়া প্ৰশাসন। গুৱাহাটীৰ মুকলি স্থানত সাইৰেন গেঙৰ অৱস্থিতি। ৰাজপথত গেংটোৰ হাঁহি কিৰিলি উন্মাদ স্ফূৰ্তি। আৰক্ষীয়ে দেখিও নেদেখে অভিজাত ধনী দুলালৰ এই হাইটেক কাৰবাৰ। সাধাৰণ এটা পথ দুৰ্ঘটনাৰ পিছত পোহৰলৈ অহা সাইৰেন গেঙৰ বিৰুদ্ধে এতিয়া গুৱাহাটীত চলিছে অভিযান। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।